নববৰ্ষক আদৰাৰ বাবে সাজু সকলো ভিৰ বাঢ়িছে হোটেল ৰেষ্টুৰা বাৰ অথবা শ্বপিং মলসমূহত এই ব্যস্ততাৰ মাজতেই অন্য এখন ছবি নতুন বছৰক আদৰণি জনাবৰ বাবে সাজু হৈছে বিশ্ববাসী ভিন্ন প্ৰান্তত দেখা গৈছে ব্যাপক প্ৰস্তুতি পুৰণিক বিদায় দি নতুনক আদৰি লোৱাৰ বাবে অপেক্ষাৰত লোকসকল নতুনক আদৰাৰ ধামখুমীয়াতে আজি আমি দেখুৱাম অন্য এখন ছবি বছৰ আহিছে গৈছে কিন্তু তেওঁলোকৰ বাবে নাই কোনো নতুনত্ব কষ্ট কৰি খাই আছো ঘৰতো অলপ চলাৰ সুবিধা হৈছে ল'ৰা ছোৱালীও আছে চৰকাৰী সুবিধাসমূহ পায়নে আপোনালোকে আজিলৈকে একো চৰকাৰী সুবিধা পোৱা নাই একো নাই নতুন বছৰ বুলি একো নাই চৰকাৰে আমাক একো নাদে কোনো সাহায্য নাদে চৰকাৰে মুখ্যমন্ত্ৰীগৰাকীয়ে দুখীয়া নিচলাৰ বাবে বহুকেইখন আঁচনি ৰূপায়ণ কৰিছে সেই আঁচনিসমূহত আপোনালোকৰ নাম আহিছেনে আপোনালোকে পায়নে আঁচনিৰ নাই নাই একো নাই একো নাই চৰকাৰে একো পোৱা নাই এওঁলোকে অবিৰতভাৱে কেৱল কৰি গৈছে জীৱন সংগ্ৰাম জীৱন সংগ্ৰামত হাৰ নমনা এইসকল লোকৰ এটাই আশা পুনৰ ভাল দিন আহিব ভাল হ'ব লাগে বুলি আমি ভাবিয়ে আছোঁ আশা কৰিছোঁ সময়ক কোনো ৰাখিব নোৱাৰে বান্ধিব নোৱাৰে আৰু সময় যিটো আহিব তাক কোনো ৰখিবও নোৱাৰে কাৰণ নতুন বছৰত বিপদ আহিব নালাগে আৰু ভালে ভালে যাব লাগে পদপথেই এওঁলোকৰ জীৱন জিনাৰ একমাত্ৰ স্থান বিগত দুটা বৰ্ষত কভিডে বিপৰ্যস্ত কৰিছে তেওঁলোকক নিজৰ লগতে পৰিয়ালটো চলাই নিবলৈও তেওঁলোক অসমৰ্থ হৈ পৰিছে তথাপি তেওঁলোক ভাগৰি পৰা নাই এৰি দিয়া নাই আশা ভাল দিনৰ অপেক্ষাত তেওঁলোক নতুন বছৰত নতুন আশাৰে কঠোৰ পৰিশ্ৰম কৰিবলৈ সাজু এওঁলোক বহুত কষ্ট কৰিখিনি চলিছোঁ বহুত অঁ ল'ৰা ছোৱালী মানে দিগদাৰ হৈ গ'ল পঢ়োৱা অলপ ডাউন হৈ গ'ল মই ইমান ডাঙৰ নহয় যে ভাল টিউশ্যনত লগাম স্কুলত অহা যোৱা বন্ধ হৈ গ'ল লিখা পঢ়া বি অসুবিধা হ'ল আগত ভাল হ'ব লাগে এইটো কামনা জনাই আছোঁ আমাৰো এটাই আশা নতুন বছৰত এইসকল লোকে ভবাৰ দৰে যেন সকলো হয় তেওঁলোকে লাভ কৰক পৰিশ্ৰমৰ সঠিক মূল্য প্ৰত্যেকৰে জীৱনলৈ ঘূৰি আহক সুখ সমৃদ্ধি আৰু আশাৰ বতৰা ভিডিঅ' জাৰ্নেলিষ্ট হৰি বৰৰ সৈতে বিজয় কলিতা ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত